একেলগে জ্বলিল তিনিখনকৈ চিতা। যোরহাটৰ চিৰতীয়া গাঁৱত শোকাকুল পৰিৱেশ। মঙলবাৰে নিশা যোৰহাটৰ উপকণ্ঠৰ চিৰতীয়া গাঁৱত একেলগে জ্বলিল তিনিখনকৈ চিতা। ভাতৃ কাৰ্তিক শৰ্মাৰ চিকিৎসাৰ বাবে বিজয় শৰ্মা আৰু একেখন গাঁৱৰে প্ৰকাশ শৰ্মা আহি আছিল গুৱাহাটীলৈ, কিন্তু নেলিত এক ভয়াবহ পথ দুৰ্ঘটনাত পতিত হয় তেওঁলোক অহা মহিন্দ্ৰা গাড়ীখন। থিতাতে নিহত কাৰ্তিক শৰ্মা আৰু বিজয় শৰ্মা। দুৰ্ঘটনাত আহত চালকজনৰো গুৱাহাটীলৈ আনি থকা অৱস্থাতেই মৃত্যু হয়। নিথৰ দেহৰ আগত কাটৰ চিঞৰ পৰিয়ালৰ লোকৰ। চিৰতীয়া গাঁৱত মঙলবাৰে নিশা কাৰ্তিক শৰ্মা, বিজয় শৰ্মা আৰু প্ৰকাশ শৰ্মা বৰদলৈ নশ্বৰ দেহ আহি পোৱাৰ পিছতে কান্দোনত ভাঙি পৰিল পৰিয়ালৰ লোক তথা গাঁওবাসী। কাৰো বিশ্বাস হোৱা নাই যে কাৰ্তিক, বিজয়, প্ৰকাশ আৰু নাই। উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ গৈ থকা অৱস্থাত অকাল মৃত্যুক সাৱটি লোৱা তিনিওজনৰ আত্মাৰ শান্তিৰ বাবে প্ৰাৰ্থনা কৰিছে অঞ্চলবাসী ৰাইজে। যোৰহাটৰ পৰা উত্তম শইকীয়া, ৰিপৰ্ট প্ৰাগ নিউজ।